নিশ্চয়কৈ 1995 চনৰ আজিৰ তাৰিখতে আচলতে যি মধ্য অসমত তিৱা জনগোষ্ঠীক আচলতে স্বায়ত্ব শাসন প্ৰদান কৰিছিল আৰু আজি প্ৰতিষ্ঠা দিৱস, আৰু মই প্ৰতিষ্ঠা দিৱসৰ লগত স্থলীত উপস্থিত আছোঁ আৰু আমি পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম যিজন মুখ্য কাৰ্যবাহী সদস্য জীৱন চন্দ্ৰ কোঁৱৰ, তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে আজি এই প্ৰতিষ্ঠা দিৱসটোৱে আচলতে গুৰুত্ব বহন কৰিছে তিৱা জাতিৰ উন্নয়ন তথা তিৱা জাতিটো কেনেকৈ আগলৈ লৈ যাব পাৰি তাৰ এক আভাস আমি জানিবলৈ চেষ্টা কৰিম। দাদা, প্ৰথমতে আপোনাক বহাগীৰ শুভেচ্ছা জনালোঁ। আজি গৰু বিহু আৰু আজি তিৱা স্বায়ত্ব পৰিষদৰ প্ৰতিষ্ঠা দিৱস, অনুভৱ প্ৰকাশ কৰক। আজি পৰম্পৰাগতভাৱে প্ৰতি বছৰে চলি অহা গৰু বিহু, আৰু এই গৰু বিহুৰ দিনাখনেই এইবছৰ 29তম প্ৰতিষ্ঠা দিৱসটো উদযাপন কৰিবৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ। আৰু প্ৰতি বছৰে উৰুকাৰ দিনাখন তিৱা স্বায়ত্ব পৰিষদৰ প্ৰতিষ্ঠা দিৱসটো উদযাপিত হয়, কাৰণ চুক্তি স্বাক্ষৰ হৈছিল উৰুকাৰ দিনাখনেই। এই বছৰ গৰু বিহুৰ দিনাখন পৰিছে উক্ত তাৰিখটো। গৰু বিহু হ'লেও আমাৰ সন্মানীয় কাৰ্যবাহী সদস্য আৰু সদস্যাসকল সকলোৱে আহি ইয়াত সমবেত হৈছে, কাৰণ জাতিটোৰ প্ৰতি থকা যি প্ৰাণ, জাতিটোৰ প্ৰতি থকা যি দায়িত্ববোধ, কাউন্সিলখনৰ প্ৰতি থকা যি দায়িত্ববোধ, নিজা নিজা দায়িত্ববোধ পালন কৰি আজি বিহু গৰু বিহু যদিও সেই গৰু বিহুৰ দিনাখনো আহি সকলোৱে সমবেত হৈ প্ৰতিষ্ঠা দিৱসটো উদযাপন কৰিবৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ অনুষ্ঠিতভাৱে হ'লেও। গতিকে এই প্ৰতিষ্ঠা দিৱসৰ জৰিয়তে মই এটা কথাই উল্লেখ কৰিব বিচাৰিছোঁ যে আমি কাৰ্যনিৰ্বাহ কৰি থকা যিখন কাৰ্যনিৰ্বাহ কৰি থকা যিটো বডি, এই বডিৰ সন্মানীয় কাৰ্যবাহী সদস্য সদস্যাসকল সকলোৱে সহায় আৰু সহযোগৰ জৰিয়তে, সকলোৱে সহমতৰ জৰিয়তে কাউন্সিলখনক আমি সুস্থিৰভাৱে পৰিচালনা কৰিবৰ কাৰণে প্ৰয়াস কৰিছোঁ। ইতিপূৰ্বে আপোনালোকেও নিশ্চয় পদক্ষেপ কৰিছে যে তিৱা স্বায়ত্ব পৰিষদখনে আমি যেতিয়া কাৰ্যনিৰ্বাহ কৰিছিলোঁ, কাৰ্যনিৰ্বাহ কৰাৰ পিছৰ পৰা সুন্দৰভাৱে যিখিনি পুঁজি আহিছে সুন্দৰভাৱে ৰূপায়ণ কৰিবৰ কাৰণে প্ৰয়াস কৰিছোঁ। গতিকে অনাগত দিনতো আজি মই অনুৰোধ কৰিছোঁ সন্মানীয় কাৰ্যবাহী সদস্য সদস্যাসকলক সকলোৱে সহমতৰ জৰিয়তে আহি থকা দিন অনাগত দিনতো আমি কাউন্সিলখন যেন সুন্দৰভাৱে পৰিচালনা কৰাৰ গুৰু দায়িত্ব বহন যিহেতুকে কৰিছোঁ, গতিকে সুন্দৰভাৱে যেন পৰিচালনা কৰি আমাৰ কাৰ্যনিৰ্বাহ কৰি থকা বডিটোৱে যিখিনি কাম কৰিবৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ সেইখিনি কাম যেন আমি সুন্দৰভাৱে ৰূপায়ণ কৰিব পাৰোঁ বিভিন্ন জাতি জনগোষ্ঠীৰ সমাংগীন বিকাশৰ কাৰণে। নিশ্চয়কৈ ইতিমধ্যে তিৱা ভাষাক আচলতে প্ৰাথমিক পৰ্যায়ত শিক্ষা প্ৰদানৰ যি চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে, ইতিমধ্যে এই কাম আগবাঢ়িছে, আৰু তাৰ লগে লগে যি তিৱা জাতিটোৰ আৰ্থিক উন্নয়ন বা যি নিবনুৱা সমস্যা, তাৰ ওপৰত কিবা আপোনালোকে পদক্ষেপ ল'ব নেকি পৰৱৰ্তী পৰ্যায়ত? আমি তিৱা স্বায়ত্ব পৰিষদ হিচাপে আমি যিখিনি কৰণীয় কাম সেইখিনি কৰিবৰ কাৰণে ইতিমধ্যে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁৱেই। আৰু অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী আৰু আমাৰ সন্মানীয় শিক্ষামন্ত্ৰী অনুজ পেগু ডাঙৰীয়াক আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যে আমাৰ তিৱাসকলৰ যি ভাষা, এই ভাষাটোক প্ৰাথমিক পৰ্যায়তে নহয় আমাৰ স্কুলৰ প্ৰাথমিক পৰ্যায়ৰ স্কুলবিলাকত প্ৰৱৰ্তন কৰাৰ যিটো ব্যৱস্থা গ্ৰহণ কৰিব বিচাৰিছে এই ক্ষেত্ৰত আমি তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তিৱা স্বায়ত্ব পৰিষদ হিচাপেও আমাৰ ফালৰ পৰা আমি প্ৰথম পৰ্যায়ৰ পৰা আৰম্ভণিৰ পৰা আমি লণ্ঠনবিলাকত আমি ক্লাছ মানে কি কয় ভাষাটো প্ৰৱৰ্তনৰ ক্ষেত্ৰত আমি কিছু ব্যক্তিক নিয়োগ কৰি আমি আগবঢ়াই নিবৰ কাৰণে প্ৰয়াস কৰিছিলোঁ। কিছু খেলি মেলিৰ কাৰণে সেইখিনি স্থবিৰ হৈ গ'ল যদিও বৰ্তমান সময়ত আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু অসমৰ শিক্ষামন্ত্ৰী অনুজ পেগু ডাঙৰীয়াৰ পূৰ্ণ সহযোগিতাৰ জৰিয়তে তিৱা ভাষাটো আমাৰ বিদ্যালয়সমূহত প্ৰৱৰ্তনৰ যিটো ব্যৱস্থা গ্ৰহণ কৰিছে, ইয়াৰ জৰিয়তে মই আশা কৰিছোঁ আমাৰ যি পৰম্পৰাগত যি ভাষা, এই ভাষাটোক ধৰি ৰাখিবৰ কাৰণে চৰকাৰে গ্ৰহণ কৰা সিদ্ধান্তক আমি ধন্যবাদ জনোৱাই নহয়, তেখেতসকলৰ এই সিদ্ধান্তৰ জৰিয়তে মই ভাবোঁ আমাৰ যি তিৱাসকলৰ যিটো পৰম্পৰাগত ভাষা, সেই ভাষাটো বৰ্তি থাকিব। আৰু এই ভাষাটো বৰ্তি থাকিলে অকল তিৱাসকলেই নহয়, এই ভাষাৰ জৰিয়তে আমাৰ যিটো সংস্পৰ্শ, অসমীয়া ভাষাৰ যিটো মানে আগবাঢ়ি যোৱাৰ যিটো মাধ্যম, অসমীয়া ভাষাক এই তিৱা ভাষাৰ বৰ্তি থাকিলে অসমীয়া ভাষাটো বৰ্তি থকাৰ এটা ৰূপ দিব বুলি আমি অনুভৱ কৰিছোঁ। নিশ্চয়কৈ নিশ্চয়কৈ এনেদৰে আচলতে প্ৰতিষ্ঠা দিৱসৰ দিনাই আচলতে যি তিৱা ছাত্ৰ পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যজনে জনালে, আচলতে পৰৱৰ্তী সময়ত যি তিৱা জাতিৰ উন্নয়ন বা অন্যান্য জাতিসমূহৰ যি উন্নয়ন, এই উন্নয়ন আচলতে তিৱা পৰিষদৰ পৰা কৰা যি পৰিকল্পনা, সেই পৰিকল্পনা আগত ৰাখিছে। আৰু নিশ্চয়কৈ এই আজি প্ৰতিষ্ঠা দিৱসৰ দিনটোত তিৱা জাতিৰ এটা মাইলৰ খুঁটি হিচাপে ৰ'ব বুলি নিশ্চয়কৈ আশা কৰিব পাৰি।